সকল ওয়েলকাম টু ইউটিউব চ্যানেল। বন্ধুসকল, অসম পুলিচৰ যি 2130টা পোষ্টৰ সাধাৰণতে এ বি পি যি 24 এপ্ৰিল তাৰিখে সাধাৰণতে পৰীক্ষাটো অনুষ্ঠিত হৈছে, সেইটো ৰিজাল্ট কেতিয়া দিব, তাৰপিছত আপোনাৰ যিটো সাধাৰণতে এছ আই আছে 20 তাৰিখে ইউ পি এছ আই এ বি কমাণ্ডো এছ আই যিটো আছে, সাধাৰণতে গোটেইকেইটা মিলি 626টা পোষ্ট আছে এ বি এছ আই ইউ পি এছ আই দুইটাৰ। সাধাৰণতে যি ফিজিকেল টেষ্ট সাধাৰণতে 20 ফেব্ৰুৱাৰীৰ পৰা 25 ফেব্ৰুৱাৰীৰ সাধাৰণতে 20 সাধাৰণতে জুনৰ পৰা 25 জুনৰ ভিতৰত হ'বলগীয়া আছিল, এপ্ৰিল নহয় বন্ধুসকল, সাধাৰণতে জুনৰ সাধাৰণতে 20 জুনৰ পৰা 25 জুনৰ ভিতৰত হ'বলগীয়া আছিল। এইটোৰ ৰিজাল্ট সাধাৰণতে ফিজিকেল টেষ্ট কেতিয়া অনুষ্ঠিত হ'ব পোষ্টপন কৰি দিয়া হ'ল, সকলোৱে গম পালে, আৰু পোষ্টপন এটাই কাৰণ কৰি দিয়া হ'ল, যিটো বানপানীৰ তাণ্ডৱ হৈছিল গোটেই অসম মিলি, এতিয়াও বানপানী সাধাৰণতে হৈয়ে আছে, বানপানী এতিয়ালৈকে সাধাৰণতে কমিছে কিন্তু ইমান কমা নাই, গোটেই অসমত বানপানী হৈয়ে আছে বন্ধুসকল। আৰু তাৰপিছত যিটো আছে কমাণ্ডো বেটেলিয়নৰ যিটো সাধাৰণতে ৰিজাল্টটো সাধাৰণতে কেতিয়া দিব, মক টেষ্টটো অনুষ্ঠিত হৈ গ'ল, সেইটো কেতিয়া দিব, আৰু 2134টা পোষ্টৰ এ বি ইউ বি যিটো আছে 24 এপ্ৰিল তাৰিখে ৰিটাৰ্ণ হৈ গৈছে, অতি সোনকালে সাধাৰণতে এইটো ভেকেঞ্চি মুকলি হৈছিল, আৰু অতি সোনকালে এপ্লাই হৈছিল, অতি সোনকালে ফিজিকেল টেষ্টটো অনুষ্ঠিত হৈছিল, অতি সোনকালে সাধাৰণতে মাত্ৰ 10 দিন সময় দিছিল সাধাৰণতে ফিজিকেল ৰিজাল্ট কাট অফ হোৱাৰ পিছত বন্ধুসকল, এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ 5 চাৰে 5 দিন দিয়া হৈছিল, আৰু লগে লগে সাধাৰণতে পৰীক্ষাটো অনুষ্ঠিত হৈ গ'ল 24 এপ্ৰিল তাৰিখে, কিন্তু ৰিজাল্টটো বহুত দিন হৈ গ'ল, ৰিজাল্টটো কিয় দিয়া নাই বন্ধুসকল, সেই বিষয়ে সাধাৰণতে বহুত ল'ৰা ছোৱালী সাধাৰণতে আপডেট বিচাৰে, আৰু বহুত ল'ৰা ছোৱালী সাধাৰণতে চিন্তাত ভুগি আছে। মই এইটো ভিডিঅ'ৰ জৰিয়তে সাধাৰণতে খোলা খুলিকৈ সাধাৰণতে ফিক্সড মই জনাই দিম যে কেতিয়া ৰিজাল্ট আহিব, কোনো ধৰণৰ চিন্তা কৰিব নালাগে, নিকাভাৱে সকলোবোৰ অনুষ্ঠিত হৈছে, নিকাভাৱে ৰিজাল্টটো মুকলি হ'ব, কোনো ধৰণৰ চিন্তা কৰিব নালাগে। ইয়াৰ আগত যিটো সাধাৰণতে 9017টা বা 9171টা পোষ্ট যি সাধাৰণতে একেলগে প্ৰচেছ হৈ গ'ল, ইতিমধ্যে অসম পুলিচৰ ট্ৰেইনিং চলি আছে, ফায়াৰমেন আছিল, এ বি বি আছিল 6662টা আছিল, তাৰ ফায়াৰমেন আছিল, গাৰ্ডছমেন আছিল, তাৰপিছত সাধাৰণতে যিটো কেন্দ্ৰীয় চৰকাৰ যিটো ফায়াৰমেন সেইটো আছিল, সকলো মিলাই সাধাৰণতে 9171টা পোষ্ট আছিল, সকলো নিকাভাৱে হৈ গৈছে, বহুত ল'ৰা ছোৱালী সাধাৰণতে যিবোৰ কষ্ট কৰিছে তেওঁলোকে ফল ভাল ফল পাইছে, ইয়াৰ যিসকল সাধাৰণতে 2134টা পোষ্ট ভাল সাধাৰণতে ফিজিকেল নাম্বাৰ পাইছে, ভাল ৰিটাৰ্ণ এক্সামটো ভাল হৈছে, খালি ফিজিকেলটো ভাল হ'লেই নহ'ব, ৰিটাৰ্ণ এক্সামটো যিসকল সাধাৰণতে ভাল হৈছে তেওঁলোকৰ সাধাৰণতে ৰিজাল্টটো সাধাৰণতে একেবাৰে ফিক্সড আহিবই বন্ধুসকল, তেওঁলোকৰ সাধাৰণতে ৰিজাল্টটো ভাল আহিবই, আৰু তেওঁলোকে চাকৰি ফিক্সড পাবই বন্ধুসকল। বন্ধুসকল, ভিডিওটো আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, পাছত কোনটো অল কৰি দিব, আৰু মই আছোঁ সাধাৰণতে এছ আৰ পি আৰ বি অফিচিয়েল ছাইটত ষ্টেট লেভেল পুলিচ ৰিকমেণ্ডেড বৰ্ড আছাম গুৱাহাটী ৰিহাবাৰী যিটো সাধাৰণতে যিটো আছে সেইটো সাধাৰণতে এইখন ৱেবছাইটত আছোঁ, এইখন ৱেবছাইটত সাধাৰণতে কোনো ধৰণৰ সাধাৰণতে এতিয়ালৈকে ৰিজাল্ট আপডেট অহা নাই, কিন্তু সাধাৰণতে যিটো ইউ পি এছ আই এ বি এছ আই যিটো ফিজিকেল টেষ্ট আছিল 20 জুনৰ পৰা 25 জুনৰ ভিতৰত 5 দিন আছিল, এইটো সাধাৰণতে পোষ্টপনৰ নটিচ কেৱল আহিছে, কোনো ধৰণৰ সাধাৰণতে নটিচ অহা নাই, কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডি জি পি মহোদয়ে ইতিমধ্যে সাধাৰণতে অলপ কেইদিনমান আগতে সাধাৰণতে পোষ্ট কৰিছিল, সাধাৰণতে আলোচনা কৰিছিল কেতিয়া সম্পূৰ্ণ কৰিব পৰা যায়, সেই বিষয়ে সাধাৰণতে ডি জি পি মহোদয়ে পোষ্ট কৰিছিল, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া সাধাৰণতে 2134টা পোষ্টৰ ওপৰত পোষ্ট কৰিছিল, কমাণ্ডো বেটেলিয়নতে যিটো কনষ্টেবল আছে এবি এইটো সাধাৰণতে 2450টা পোষ্টৰ ওপৰত পোষ্ট কৰিছিল, এছ আইৰ ওপৰত পোষ্ট কৰিছিল, সকলোৱে কৈছিল যে সাধাৰণতে এইটো সাধাৰণতে জুলাই মাহৰ 1 সপ্তাহত সকলো প্ৰচেছ সম্পূৰ্ণ হ'ব, কিন্তু বানপানীৰ ফলত সাধাৰণতে যিটো সাধাৰণতে এছ আই হ'ল এছ আই ইউ বি এছ আই যিটো আছে অসম পুলিচৰ আছে, কমাণ্ডো বেটেলিয়ন যিটো এ বি এছ আই আছে এইটো 626টা পোষ্টৰ সাধাৰণতে একেলগে দিব বুলি কৈছিল, কিন্তু সেইটো ইতিমধ্যে পোষ্টপন কৰি দিয়া হ'ল, পোষ্টপন কৰি দিয়াৰ পিছত 3 তাৰিখত হ'ব বুলি কৈছে, কিন্তু 3 তাৰিখত হোৱা সাধাৰণতে 3 তাৰিখত সাধাৰণতে স্বাস্থ্য হ'ব সাধাৰণতে স্বাস্থ্য বিভাগটো পোষ্ট কৰিছে, তেনেকৈ অসম পুলিচে সাধাৰণতে পোষ্ট কৰিছে, কিন্তু ডেট ফিক্সড কৰা নাই, ডেট ফিক্সড কৰাৰ পিছতো 15 দিন পিছত হৈ যাব বন্ধুসকল, কেনেকৈ সম্ভৱ যে জুলাই মাহৰ 1 সপ্তাহত সকলো প্ৰচেছ সম্পূৰ্ণ কৰিব, যি পোষ্ট কৰিছিল পোষ্টটো সম্পূৰ্ণ নহ'ব বন্ধুসকল, কাৰণ বানপানী যিটো তাণ্ডৱ চলাইছে বানপানীৰ ফলত, কাৰণ এডমিট কাৰ্ড ডাউনলোড হৈছিল ইউ বি এছ আৰ এডমিট কাৰ্ড ডাউনলোড হৈছিল, এ বি কমাণ্ডো এছ আৰ এডমিট কাৰ্ড ডাউনলোড হৈছিল, কোনো ধৰণৰ চিন্তা কৰিব নালাগে, দুয়োটাৰ সাধাৰণতে পোষ্টপন কৰি দিয়া হৈছে, আৰু তাৰপিছত স্বাস্থ্য বিভাগৰ যিটো সাধাৰণতে পৰীক্ষা আছিল 19 জুন তাৰিখে এইটো বানপানীৰ ফলত পোষ্টপন কৰি দিয়াছে, সেইটো সাধাৰণতে 3 জুলাই তাৰিখে অনুষ্ঠিত হ'ব বুলি কৈছিল, সেইটো সাধাৰণতে 3 জুলাই তাৰিখে কেতিয়াও সম্ভৱ নহয় সকলোৱে গম পায়, আৰু অসম পুলিচৰ সাধাৰণতে যি সাধাৰণতে 2134টা পোষ্ট জুলাই মাহৰ মাজত আহিব বুলি সকলোৱে কৈছিল ভিডিঅ'ৰ জৰিয়তে, আৰু সেইটো সাধাৰণতে ৰিজাল্ট অহাৰ কোনো সম্ভাৱনা নাই জুলাই মাহৰ মাজত, কাৰণ যিটো সাধাৰণতে অসম চৰকাৰ যি 1 লাখ প্ৰতিশ্ৰুতি আছিল 1 লাখ প্ৰতিশ্ৰুতি সম্পূৰ্ণ কৰিবলৈ গোটেইকেইটা ৰিজাল্ট একেলগে দিয়াব, গোটেইকেইটা এপইণ্টমেণ্ট একেলগে দিয়াব, যেনেকৈ অসম পুলিচৰ এ পি আৰ গাৰ্ডছমেন এ বি ইউ বি তাৰপিছত আৰু শিক্ষা বিভাগ সকলো মিলি যেনেকৈ 23,000 একেলগে দিয়া হ'ল, 1 লাখ যি প্ৰতিশ্ৰুতি আছে 1 লাখ প্ৰতিশ্ৰুতি সম্পূৰ্ণ কৰিবলৈ গোটেইকেইটা বহুতকেইটা এটা এটাকৈ নিদিয়ে কেতিয়াও বন্ধুসকল, সকলো একেলগে দিয়া সম্ভাৱনা আছে, আৰু সকলোৱে একেলগে দিব, সকলোৱে গম পায় বন্ধুসকল,
আৰু যিটো আছে জুলাই মাহৰ মাজতে এইটো দিয়াৰ কোনো সম্ভাৱনা নাই 2114টা পোষ্টৰ ৰিজাল্ট বন্ধুসকল। কিন্তু কামাণ্ডো বেটেলিয়নৰ যিটো আছে পোষ্ট কৰি আছে পোষ্টপন কৰি দিলে, তাৰপিছত ইউ পি এছ আই যিটো আছে ফিজিকেল টেষ্ট আছিলে এইটো পোষ্টপন কৰি দিলে, পোষ্টপন কৰি দিয়ে বানপানীৰ ফলত পোষ্টপন কৰি দিলে এইটো আছে জুলাই মাহত সকলো সম্পূৰ্ণ নহয়, লাষ্ট আছে লাষ্ট আছে সপ্তাহত বন্ধুসকল। কিন্তু ডি জি পি মহোদয়ে অসম পুলিচৰ আছে মই উল্লেখ কৰিছিল, পোষ্ট কৰিছিল, পোষ্ট মই আছে ইয়াৰ আগতে দেখাইছিলোঁ বন্ধুসকল। আৰু অসম মুখ্যমন্ত্ৰী ডাঙৰীয়ে পোষ্ট কৰিছিল যে এই বিষয়ে সম্পূৰ্ণ অতি সোনকালে সম্পূৰ্ণ হ'ব 1,25,000 বন্ধুসকল। কিন্তু জুলাই মাহত বানপানীৰ ফলত জুলাই মাহত সম্পূৰ্ণ নহ'ব বুলি মই সাধাৰণতে মোৰ মতে, কিন্তু আপোনাৰ মতামত কি সাধাৰণতে সকলো কমেণ্ট কৰি জনাব আৰু সকলো আপডেটবোৰ দি থাকিম। আৰু কোনো ধৰণৰ এতিয়ালৈকে কোনো ধৰণৰ নোটিছ অহা নাই বন্ধুসকল। আৰু যি এইখন নোটিছ মই সাধাৰণতে ভিডিঅ'ৰ জৰিয়তে জনাইছিলোঁ ইয়াৰ আগতে, যিটো সাধাৰণতে ইউ বি এছ আই এ বি এছ আই এ বি কামাণ্ডো এছ আই যিটো সাধাৰণতে পোষ্টপন কৰি দিলে সেইটোৰ তেতিয়া এইখন সাধাৰণতে নোটিছ আহিছিল। তাৰপিছত কোনো ধৰণৰ আপডেট অহা নাই, কোনো ধৰণৰ সাধাৰণতে এডমিট কাৰ্ডৰ সাধাৰণতে আৰু যিটো এ বি এছ আই ইউ বি এছ আই এডমিট কাৰ্ড আকৌ ডাউনলোড হ'ব নাই বন্ধুসকল। এইখন সাধাৰণতে আকৌ এডমিট কাৰ্ড যিটো ডাউনলোড হৈছিল এইটো এডমিট কাৰ্ড আকৌ ডাউনলোড হ'ব নে নাই বন্ধুসকল। এডমিট কাৰ্ড আকৌ সাধাৰণতে যিটো সাধাৰণতে কামাণ্ডো বেটেলিয়নতে এডমিট কাৰ্ড ডাউনলোড হৈছিল চাওক, এইটো কামাণ্ডো বেটেলিয়নতে ফিজিকেল টেষ্ট সাধাৰণতে এডমিট কাৰ্ড ডাউনলোড হৈছিল, ইউ বি এছ আৰ এডমিট কাৰ্ড ডাউনলোড হৈছিল সাধাৰণতে 20 ফেব্ৰুৱাৰীৰ পৰা 20 জুনৰ পৰা 25 জুনৰ ভিতৰত হ'বলৈ গৈছিল। এইটো সাধাৰণতে পোষ্টপন কৰি দিলে পানপানীৰ ফলত আকৌ এডমিট কাৰ্ড ডাউনলোড হ'ব, আকৌ ডেট ফিক্সড হ'ব, আকৌ নোটিচ আহিব বন্ধুসকল। এছ এল পি আৰ পি চাৰ্জত মই যিটো আছে ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড আছাম গুৱাহাটী, আপুনি ক্ৰমত যাই কিনে সকলো সময়ত প্ৰতিদিনে সাধাৰণতে চেক কৰি থাকিব যিসকল সাধাৰণতে ফিজিকেল টেষ্টটো দিব কামাণ্ডো বেটেলিয়ন ইউ বি এছ আই এ বি এছ আই যিসকল সাধাৰণতে 2,421 পোষ্টত যি সাধাৰণতে যিসকলে ৰিজাল্টৰ আপডেট আছে বিচাৰিছে, যি যি অৱজ্ঞাত আছে চিন্তাত আছে তেওঁলোকে প্ৰতিদিনে সাধাৰণতে এছ এল বি আৰ পি ৱেবছাইট বা অসম পুলিচ মাৰি ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড আছাম গুৱাহাটী এইখন ৱেবছাইট ভিজিট কৰি থাকিব প্ৰতিদিনে এবাৰকৈ বন্ধুসকল। তেওঁলোকে সাধাৰণতে আপডেট পাৰিব আৰু তেওঁলোকে যদি সাধাৰণতে এই ৱেবছাইট ভিজিট কৰিব নালাগে, তেওঁলোকে সাধাৰণতে এডমিট কাৰ্ড সাধাৰণতে চেক কৰি থাকিব নালাগে, মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি দিয়ক তেওঁলোকে অসম পুলিচৰ, প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, লগে লগে আপডেট দিবলৈ বিচাৰে লগে লগে পাই যাব বন্ধুসকল। অসম পুলিচৰ যিকোনো আপডেট হওক ৰিজাল্ট হওক যিকোনো হওক সকলোবোৰ 2 মিনিটৰ ভিতৰত দিবলৈ চেষ্টা কৰিম। আৰু যিটো সাধাৰণতে ৰিজাল্ট আছে 2,114টা পোষ্টৰ এই 24 তাৰিখে যিটো পৰীক্ষাটো হৈছে সেইটো সাধাৰণতে জুলাই মাহত ৰিজাল্ট দিয়াৰ কোনো সম্ভাৱনা নাই, ডি জি পি মহোদয়ে উল্লেখ কৰিলেও, কাৰণ বানপানী সকলো সাধাৰণতে তচনচ কৰি ঘূৰিছে, সকলো ফিল্ড সকলো ই এছ আই যিটো ফিজিকেল সেইটো সাধাৰণতে ই হৈছে, তাৰপিছত কামাণ্ডো বেটেলিয়ন 2,400 কনষ্টেবল যিটো 2,220টা পোষ্ট আছিল সেইটো ৰিজাল্ট সাধাৰণতে একেলগে দিয়া হ'ব, কোনো ধৰণৰ সাধাৰণতে একেলগে দিয়া হ'ব, অলপ দেৰি হ'লেও কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই। কিন্তু জুলাই মাহৰ 1 সপ্তাহত চেষ্টা কৰিব, কিন্তু জুলাই মাহৰ 1 সপ্তাহ নহ'লেও আগষ্ট মাহৰ প্ৰথম সপ্তাহত সকলো সম্পূৰ্ণ হ'ব বুলি মোৰ আশা আছে। আৰু সকলোৱে সাধাৰণতে ভিডিঅ'ৰ অনুগ্ৰহ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। আৰু ৰিজাল্টটো সাধাৰণতে জুলাই মাহৰ মাজতে দিয়াৰ কোনো সম্ভাৱনা নাই, যদি 21-24 বছৰ ৰিজাল্টটো দিয়ে সাধাৰণতে জুন মাহৰ সাধাৰণতে একেবাৰে শেষতে দিয়া হ'ব, কিন্তু জুলাই সাধাৰণতে জুলাই মাহৰ একেবাৰে সাধাৰণতে শেষতে দিয়া হ'ব। আৰু যদি জুলাই মাহৰ একেবাৰে শেষত নিদিয়ে আগষ্ট মাহৰ প্ৰথম সপ্তাহত দিয়া হ'ব বন্ধুসকল। কেৱল অসম পুলিচে নহওক স্বাস্থ্য বিভাগৰ যি ভেকেঞ্চি আছিল গ্ৰেড 4 19 জুন তাৰিখে হ'বলগীয়া আছিল সেইটো পোষ্টপন কৰি দিছে সকলোৱে গম পায়। আৰু সকলো আপডেট দি থাকি মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি ৰাখিব, প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, সকলো আপডেট দি থাকিম। ইমানখিনি আপডেট দিব লৈছিল, ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰি দিব, চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিৰ ভিডিঅ'টোত ইমান আলোচনা কৰিলোঁ, ধন্যবাদ।